ইতিমধ্যে জুগিনদাৰ যে সিগাংখ এই সিগাংখৰ এন ডি আই বাহিনী উপস্থিত হৈছে আৰু বিধায়ক ভুৱন গম উপস্থিত হৈছে আৰু জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকা ইয়াত উপস্থিত হৈ সিগাংখ পৰিদৰ্শন কৰিব আৰু ইয়াৰ লগতে মাজুলীৰ বিভিন্ন বান পৰিস্থিতি তেওঁ পৰ্যবেক্ষণ কৰিব গতিকে আমি কেইটা বজাত পাবহি আমি জানিবলৈ চেষ্টা কাৰণ আজি একচুৱেলি আজি এইটো চিগা চিগ দেখুৱাই ল'ম পাৰ্চত যোগনদাৰী যোগনদাৰীৰ পিছত আমি দাপাক গাঁও হৈ তাত আমি চুঙৈ মাৰি দক্ষিণ পাৰক হৈ লৈ যাম সেইফালে কি হৈ আছে কাৰণ তাতো যিটো অলপ হেপেক হৈ পৰিছে ইৰিগেশ্যন হৈ চলি আছে আপোনালোকে দেখুৱাইছে ইৰিগেশ্যন য'ত য'ত দেখুৱাইছে হা এইবিলাকত দেখুৱাম আৰু তাৰপিছত জেঙা হৈ জেঙাত দেখুৱাম কুমাৰবাৰী তাৰপিছত লৈ যিটো আমাৰ ইউনিভাৰ্চিটি এই বেক চাইডটো অলপমান গৰাকী কালচাৰেল ইউনিভাৰ্চিটি এই তাতো অলপমান বেক চাইড কহি পৰিছে এইটো দেখুৱাম এইখিনিতো আপোনাৰ পৰৱৰ্তী সময়ত যোৰাত আপুনি মাৰিব পৰা যাব মানুহৰ যিটো জনধন নষ্ট হৈছে জীৱন সম্পত্তি উটি গৈছে সেই মানুহসকলৰ বাবে কি কৰিব আমাৰ চৰকাৰে এইবোৰ দায়িত্ব লৈছে আৰু ল'ব আৰু এইটোৰ কাৰণে কোনো আমাক যেতিয়া ৰাইজে প্ৰতিনিধি হিচাপে বাছি লৈছে দিছে আমাৰ কৰণীয় কাম আমি কৰি যাম কোনোবাই চাইছে চোৱা নাই আমাৰ বিশ্বাসযোগ্য বিষয় নহয় কোনোবাই প্ৰতিনিধিক আমাৰ ৰাই মাজুলীও মৰমেৰে ভোট দিছিলে তেখেতসকলে মনত পৰে নপৰে আমাৰ বিশ্বাসযোগ্য বিষয় নহয় আমি আমাক দায়িত্ব দিছে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিদিনা ইয়াত পানী আৰম্ভ হৈছে উঠি গৈছে তেতিয়া এইদিনাৰ পৰা ক'বলৈ আছে ক'ত কি হৈছে এইবোৰ আমাক প্ৰত্যেকটো মুহূৰ্তত ক'বলৈ আছে আৰু এইমতে কালি সেইমতে চিগাৰ লগে লগে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাৰ বিভাগীয় মন্ত্ৰী ড পীযুষ হাজৰিকা ডাঙৰীয়াক আজি পঠিয়াই দিছে গোটেইবোৰ এৰিয়া চাব আৰু চাই মেলি কেনেকৈ পদক্ষেপ ল'ব লাগে তেখেত ল'ব যিবোৰ ইয়াত মাজুলীত কাম কৰা নাই এইটো মই মন্ত্ৰীক জনাম আৰু যিসকলে কাম কৰিছে এইটোক মই অৱগত কৰিম যিসকলে কাম নাই কৰা কাৰণ যিসকলে কাম কৰা নাই তেখেতসকলে একশ্যন আমাৰ মন্ত্ৰী ডাঙৰীয়াই নিশ্চয় একশ্যন ল'ব মই জনাম ইয়াত 5খনমান চুইচ গেট আছিল সকলো মানুহে কৈ আছিল যিসকল বানপৰীয়া লোক এইসকলে কৈ আছিল যে সেইকেইখন যদি খুলি দিলেহেঁতেন এইফালে 6 ফুট এইফালে 12 ফুট আছে তেতিয়াহ'লে এই ভয়ংকৰটো নহয় তেওঁ মনোপলিভাৱে প্ৰফুল্ল হাজৰিকা বোলা মানুহজনে ক'লে যে মই যেতিয়া মন যাব তেতিয়া খুলিম গতিকে এনেকুৱা মানুহে ডিপাৰ্টমেণ্ট থিয় হৈ আছে এই মানুহসকলক ইয়াত থাকিবলৈ দিব আপুনি বিধায়ক হিচাপে নাই শাস্তি দিব নাই এতিয়ালৈকে মোৰ কাণত পৰা নাই আপোনালোকৰ যদি যদি তেনেকুৱা হয় তেখেতক ইয়াত কোনো পৰ্যায়ত থাকিবলৈ দিয়া নহ'ব আৰু ক'ত যায় যাব আৰু যি বিষয়া কৰ্মচাৰীয়ে যি গাফিলতিৰ বাবে এই পৰিস্থিতিৰ সৃষ্টি হ'ল সেই কৰ্মচাৰীসকলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰি বিধায়কগৰাকীয়ে ইয়াৰ পৰা গৈছে যি জলসম্পদ মন্ত্ৰীগৰাকী যিহেতু ইয়ালৈ আহিব এই স্থানত উপস্থিত হ'বহি গতিকে তেখেতকো এই বিষয়ে অৱগত কৰাৰ কথা উল্লেখ কৰিছে আৰু মাজুলীৰ যি কমলাবাৰী আৰু গোৱালগাঁও সংযোগী যি মাথাউৰি এই জুগুনিধাৰী অঞ্চলত চিগাৰ অংশ পৰিদৰ্শন কৰিবলৈ আজি মাজুলীত উপস্থিত হৈ জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকা ইয়াৰ সমান্তৰালভাৱে মাজুলীৰ বিভিন্ন স্থানত বান আৰু মাথাউৰিসমূহ পৰিদৰ্শন কৰি বান পৰিস্থিতিৰ বুজ ল'ব